রাজ্যৰ বিধানসভা নিৰ্বাচনলৈ মাজত পাঁচ মাহ বাকী থকাৰ অৱস্থাত ৰাজনৈতিক দলসমূহৰ তৎপৰতা বৃদ্ধি পাব ধৰিছে। বুধবাৰে সন্ধিয়া লাকুৱাৰ সিজনী নাট্য সমাজত লাকুৱা ব্লক কংগ্ৰেছৰ বৰ্ধিত কাৰ্যনিৰ্বাহ সভাত কংগ্ৰেছ দলে আগন্তুক নিৰ্বাচনৰ ৰণনীতি তৈয়াৰ কৰা পৰিলক্ষিত হয়। বৃহৎ সংখ্যক কংগ্ৰেছৰ কৰ্মী উপস্থিত থকা সভাত মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী উপস্থিত থাকি বিজেপিৰ ভুল নীতি দুৰ্নীতিৰ কথালৈ ৰাইজৰ মাজলৈ যাব বুলি মন্তব্য কৰে। ইয়াত আমাৰ যোৱাটো নিৰ্বাচনত আমাৰ প্ৰাৰ্থী জয় হোৱা নাছিল যদিও আজি কেন্দ্ৰত বা ৰাজ্যত বিজেপি দলৰ চৰকাৰ থকা স্বত্বেও কংগ্ৰেছ দলৰ কৰ্মীসকল শিলদৌল ভাঙি যেনেধৰণে আহিছে আজি এখন সভাতে হওক লাখোৱা ব্লক কংগ্ৰেছৰ তাৰ আগৰখন সভা মাহামৰা ব্লক কংগ্ৰেছৰ সভাত উচ্চ সংখ্যক দলীয় কৰ্মী আমি আজি অকল পদবীধাৰী দলীয় কৰ্মীকহে আহ্বান জনাইছোঁ। মই ভবা নাই এনেধৰণে লোক হ'ব। মই ভাবিছিলোঁ ব্লক কংগ্ৰেছৰ কাজিনিমা সভা 15-20 জনকৈ লোক আহিব, কিন্তু প্ৰত্যেক সভাতে প্ৰায় 150-200। সেয়াই আমি যথেষ্ট উৎফুল্লিত আনন্দিত। আৰু আজি তাৰিখত মামৰা সমষ্টিৰ অকল পৰিৱেশ নহয়, সমগ্ৰ দেশ সমগ্ৰ ৰাজ্যখনত আজি যেনেধৰণে এটা পৰিৱেশ সৃষ্টি হৈছে, বিজেপি দলে আজি নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা নকৰাৰ বাবে হওক, আজি গণতন্ত্ৰক নক্সাত কৰিব বিচৰা, সংবিধানক নক্সাত কৰিব বিচৰা কাৰণতে হওক, আজি নিয়ন্ত্ৰণহীন হৈ পৰা এই চৰকাৰী ব্যৱস্থাসমূহৰ কাৰণতে হওক, মূল্যবৃদ্ধিয়ে গা কৰি উঠিছে। আজি মিঠাতেলৰ দাম 150 টকা, আলু পিঁয়াজৰ দামৰ কথা মই আমি নকওঁৱেই, ডিজেল পেট্ৰলৰ দাম, কাৰেণ্টৰ বিল, মাটি খাজনা, মোবাইল ৰিচাৰ্জ কাৰ্ড, আজি কাপোৰৰ পৰা আদি কৰি GST নামত অতিৰিক্ত টলগেট বঢ়াই হওক, এই বিজেপি দল চৰকাৰখনে যেনেকৈ মানে গুণ্ডা টেক্স ল'বলৈ লোৱা উপৰিও আজি অতিৰিক্ত কৰ মানে যেনেধৰণে মানুহৰ পৰা ল'বলৈ লৈছে, আৰু ইপিনে যদি নিৰ্বাচনী প্ৰতিশ্ৰুতি আমি মনত পেলাওঁ, তেতিয়া আমাৰ 2 কোটি 2 কোটি চাকৰি ৰাজ্যত আছিলে, 5 লাখ 5 লাখ চাকৰি, তাৰ তুলনাত যদি আমি চাওঁ চাকৰি কিমান, একদম নিয়ন্ত্ৰণো চাকৰি দিব নোৱাৰিলে। আৰু অহা বছৰ কংগ্ৰেছৰ চৰকাৰ হোৱাটো নিশ্চিত বুলি উল্লেখ কৰে বিধায়কগৰাকীয়ে। লগতে মাত্ৰ 5 মাহ ধৈৰ্য ধৰিলে ৰত্ন পাব বুলিও কয় বিধায়ক কৰ্মীয়ে। ডক্টৰ কুল গগৈৰ সভাপতিত্বত অনুষ্ঠিত সভাত মাহমৰাৰ প্ৰাৰ্থিত্বত প্ৰত্যাশী প্ৰদেশ কংগ্ৰেছৰ সম্পাদক সুৰুজ দিহিঙীয়াৰ লগতে বহু নেতা উপস্থিত থাকে। নাজিৰৰ পৰা নিভামণি কলিতো ৰিপৰ্ট 7 ইজ নাও।